এহেমত আমি গৈ আছোঁ পিকনিকলৈ মিয়াও গাড়া লাইনত চবপাৰে আমাৰ পাছফালে বাছ আহি আছে, যোনটো বাছ আমি গৈ আছোঁ। এতিয়া এণ্ট্ৰি হৈ গ'ল, এই আমাৰ বাছটো আহি আছে, আমি বাছত যাম। চাই থাকিব কে কে ব্লগ আজিৰ পিকনিকৰ প্ৰগ্ৰামকেইটা। আমি গৈ আছো এতিয়া পিকনিকলৈ, বনভোজ খাবলৈ। ক'ত গৈ আছো আমি? মিয়াও মেকুৰী নহয়, মিয়াও। কালালান গৈ আছে, কালালান। দালি হৈ আছে, লোকেল মানে একদম লোকেল আছে, দেখিছে একদম ঔটেঙা উচৰ দাইল একদম ফাটি গৈছে, একদম ধুনীয়াকে মজা হৈছে। তাৰপাছত ইয়াত চাব পৰা যায় মাছ একদম ৰঙা ৰঙা হৈ আছে, মাছখিনি পূৰা মজা। আপুনি কি বনাই আছে, কি যে আছে? হৈ যাব, মই বহুত বেছি টাইম নালাগে। বাইদেউ কি কাটি আছে বা? নহৰু কাটি আছো, নহৰু কাটি আছো, নহৰু কাটি আছো এতিয়া। তাৰপিছত বনাম মাংস, মাংস কি মাংস বা? লোকেল মুৰ্গী আৰু পনীৰ বনাম। কি কব, কওক কি কি কব? মজা লাগিছে ন? প্ৰথমবাৰ নেকি? লাগি আছো তাত একদম চামচত আহোঁতে মজা। এতিয়া বাকী আছে নাচিবলৈ, ইয়াত খাব পাব বাকী আছে, খাই বৈ নহয় নাই খোৱা আগত দিব লাগিব, নহয় পেট বিষয়। আমাৰ ৰান্ধনীসকলক অলপ দেখাই দিয়ক। আমাৰ ৰান্ধনীবিলাক ইয়াতে ৰান্ধা আছে চব্জি, মজা আছে একদম। এইটো চোলাটো খালী হৈ আছে, তাত চোলা পঢ়া নাই। নেপালী সংগীত নাচা যা রা দেখ সকতে জিতনে লোক ফুটি পিকনিক কি স্পট জো পিকনিক স্পট পর নাচা যা রা বহুত সুন্দর বাতাবরণ হ্যাঁ পর নাচনে কি দেখ সকতে কাফি সুন্দর নাচ রে পর পুরী মেলা এই সব নাচ রাস রহী হ্যাঁ। বৰ্তমান সময়ত আমিবিলাক ভাত খাই আছোঁ, তা আমাৰ এইফালে আণ্টি আছে, ভাত খাই কেনে লাগিছে ধন্যবাদ। তো ইহঁত দেখ সকতে হে ভাই খানা খানি কে পুরি বিরাম ভার এবলে কইছে কঠোর সবজি সবজি কষ্টছ একদম বড়িয়া কেন লাগিছে ভালে লাগিছে হয় ডালৰ লগত কি কি দিছে ডাল ডাঙা দিছে আৰু টেঙা আৰু কেনেকুৱা লাগিলে? বহুত বঢ়িয়া,
হয় কি আইটেম পালে মটর পনি মাছ ফ্রাই মুরগি লোকাল মুরগি আলু সালাদ এইবিলাকে আর ডাল আছে মজা মজা একদম বড়িয়া বড়িয়া আঙ্কেল কেনে গলাই লেখাই বড়িয়া গুড ভাই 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 আর কি ভাল লাগে গুড হয় না ধন্যবাদ একদম স্পেশাল হয় না নম্বর 1 ওয়াও একদম মানে যদি র‍্যাঙ্ক দিব সকলে 99.9% ওয়াও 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 ফুলকপি আলু পনির জুনে মাছ খায় মাছ খাব বয়লা খালে বয়লা খাব তারপর ননভেজ হয় একচুয়ালি একচুয়ালি এনেকা হওয়া নাই একচুয়ালি এনেকা হইছে জুনে মাছ খাইছে তাকো মাংস দিয়া হইছে পনিরও দিয়া হইছে মানে বর্তমান দেখাব এক্সাম্পল ইয়ার দেখি চাইছো মানে মাছ আছে এফালে মাংস আছে এফালে পনির আছে তোমার পেলো দেখিছো মানে মাছ দু টুকরা আছে মাংস আছে আর পনিরও আছে মাংস বহুত হৈ আছে মাংস একদম যথেষ্ট জিম্মান লাগে মাংস প্লেট পিন লৈছে বাল্টিন মাংস দিয়ক মাংস কাক লাগে আলু কাক কি হৈ যাম মই কালু মোৰ নাম সিতেশ তাতি হয় আৰু মই হেতু কবলে বিচাৰিছো মানে যে ইমান পিকনিক খালো কিন্তু ভিগান যোনটো ভিগান ভিগান মেডিকেল যোনটো আছে হেতু ফালে পৰা যোনটো পিকনিকটো খালো আমি যে হেতু পিকনিক যেনেকুৱা খালো আমি যে হেতু পিকনিক কেতিয়া কত খোৱা নাই কত খোৱা নাই মানে হয় নেকি অঁ ধন্যবাদ সেইকাৰণে মানে ভিগানৰ মই থেংক ইউ ভেৰি ভেৰি থেংক ইউ কৈ আছো মোক মানে ভাল লাগিলে অঁ কেলে আপু নিজৰ শৰীৰৰ কাৰণে ভাল আৰু মনৰ ফূৰ্তি কাৰণে ভাল জাগুন চে আয়ে হে ইয়াৰ পৰা মেও পৰা পিকনিক খানে কে লিয়ে তো একচুয়ালি ইয়াৰ পৰা ইস সময় মেও কে জো পিকনিক হে হম লোগ খা কৰ হো চুকে হে অৰ কোই কোই বাচে হুয়ে হে তো উনকে লিয়ে আবি খানা দিয়া জায়েগা তো ইয়াৰ সবকো পুছা জা ৰহা হে কি খানা কিসকো চাহিয়ে সবজি চাহিয়ে মিট চাহিয়ে দাল চাহিয়ে ইয়াৰ মাছি চাহিয়ে পনীৰ চাহিয়ে সবকে লিয়ে ইয়াৰ পৰা পুছা জা ৰহা হে তো দেখ সকতে হে और आज के लिए इतने काफ़ी है बने रहे के ब्लॉग के साथ दिखाते रहूँगा मेरे ये बॉडो जागुन की थेरेपी सेंटर कैसा लगा है रब्बा मेरी बदल गई पेट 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 बारह महीना का पेट खाके कैसा लगा ए रब्बा मेरी बदल गई हाय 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 जय मारो कभी जाय अजय गाता लोगे पाले जुए भूली बोलो ऐ मैं कला पिंडी ले अलग मुड़ी मुड़ी और थोड़ो सिलाई लाओ भी পাতি ধুব লাগিব পাতত খাব লাগিব কাৰণে দিনতে হাই মেলি জৰা উচুপি না কান্দিবা উচুপি না কান্দিবা अंतिम है और यहाँ से अभी हम लोग यहाँ खाना वाना खा के डांस वंस करके अभी यहाँ से निकलने वाले हैं तो यहाँ है विगन पार्टी की विगन पार्टी की तो इस समय आप विगन थेरेपी से आप निकलने